যোৱা কথা আছিলে, মানে আছে যাম, কিন্তু এটা কেছটো হ'ল যে আমাৰ ৱাইফাই কানেকশ্যনটো লগাবৰ কাৰণে মানুহটো আহিম বুলি কৈছিলে মানুহজন। কিন্তু কি হয় যে মানুহজনেই অহা নাই, কৈছিলে যে 10টা বজাত আহিম বা 10:30 হৈ যাব আৰু তেনেকৈ কৈছিলে। কিন্তু এতিয়া অলৰেডি 11টা বাজিলে, অহাই নাই। আৰু আমি অষ্টমীৰ পূজা চাবলৈ যোৱা কথা আছিলে, কব আয়েগা কব যায়েঙ্গে হম। বাৰু ঠিক আছে, মই গা চা ধুই মেলি অলপ ৰেডি চেডি হৈ লওঁ, তেতিয়ালৈকে আহি পাই যাবহি চাগে। ছোৱালী মানুহ অলপ ষ্টাইল কৰি যাব লাগিব ন, তো সেইটো কাৰণে অকণমান ষ্টাইল যেতিয়া ওলাই মেলি আমি ৰেডি হৈ যেতিয়া আহিলোঁ ন, পটককৈ ভিডিঅ' চিডিঅ' কৰা তেনেকৈ নহ'লে, কাৰণ ইমান বেছি লৰালৰি হ'ল। তো সেইকাৰণে পটকত কেব বুক কৰি দিলোঁ, আহিলে 2-3 মিনিটতে আহি পাই গ'লোঁ। তো সেইটো কাৰণে ভিডিঅ' মানে ষ্টাৰ্ট কৰা নহ'লে, তো সেইকাৰণে গাড়ীতে বহিয়ে মানে ষ্টাৰ্ট কৰি দিছোঁ ভিডিঅ'টো। আৰু ৰাতিলৈ চাগে প্ৰগ্ৰেম চাবলৈ যোৱা কথা আছে এঠাইত, বেলেগ এঠাইত, এতিয়া আমি বেলেগ এঠাইলৈ যাম। এতিয়া আমি ক'ত যাম? মুগেজ পালিয়া তাত আছাম এছ'চিয়েশ্যন অফ বেংগলোৰে পাতিছে। তো আমাৰ ছিনিয়ৰ মানে দাদা কেইজনমান আছে তাতে, তো লগ পাম বুলি ভাবিছোঁ আৰু। আজি মই প্ৰথমবাৰ আমি বিকাশ ছাৰ কথা পাইছোঁ, তালৈ ওলাইছোঁ এতিয়া পূজাত, কাৰণ অসমীয়া মানুহ ভাল লাগে ন, তো সেইকাৰণে অকণমান মানে ভাল লাগে। তো অকণমান তাতে যাম, তাতে আৰু পূজাৰ ফূৰ্তি কৰিম, কাৰণ অসমত নাই যেতিয়া, আৰু ইয়াতে যি পূজা পাইছোঁ যেনেকৈ পাইছোঁ আমি তেনেকৈ মানে হেৰি কৰিব লাগিব পূজা। এতিয়া আমি গৈ থাকোঁ তাত, গৈ ভিডিঅ' কৰিম। এতিয়া হ'ল কি, আমিতো পোৱাগৈ নাই বাৰু, কিন্তু এতিয়া জমনি কেছটো হ'ল কি, আমাৰ ড্ৰাইভাৰে ছিগনেল হেৰি কৰিলে, কিন্তু এতিয়া কেছটো হ'ল সি তাৰ মতে নাই কৰা, পুলিচ মতে কৰিছে, এতিয়া নাজানো কোন পচা মিছা। কাৰণ অলৰেডি আচলতে হেৰিও হ'ল বাৰু, মানে ল'ৰা ছোৱালীবোৰ আগতে মানে খোজকাঢ়ি গুচি আহিলে ফেলে, তো এতিয়া তাৰ ভাগৰ লাইচেঞ্চ লৈ গ'ল, লৈ গৈ বুলি এতিয়া ফাইন দি আছে, তাৰপাছত যাম আৰু, তাৰপাছতহে গম পোৱা যাব, কিমান দেৰি হয় নাজানো। এইটো নয়নেতো চাই আছে পিছলৈ, ইনেই দেৰি হৈছে, খোৱাও নাই, আৰু দেৰি হৈছে আমাৰ আজি, কাৰণ আমি আগতে এবাৰ আহিছিলোঁ শাওণ মাহত যেতিয়া পূজা শিৱ মন্দিৰ ভাগলৈ আহিছিলোঁ, তেতিয়া সেই একেটা ৰাস্তাই হয়, তাৰ লগতে ওচৰতে আছে, সেইটো কাৰণে মই ৰাস্তাটো আকৌ মানে হেৰিও কৰা নাই, চিধা গৈ ফাঁহি ফুৰি গৈ মেলি অলপ ঘূৰা পূজাস্থলী পাই গ'লোঁগৈ। এতিয়া ভিডিঅ' কৰা আৰম্ভ হৈ গ'ল, এতিয়া বেক কেমেৰা কৰিছোঁ, মই কাকো চিনি নাপাওঁ নহয়, সেইটো পালোঁহি, পাই মেলি সেৱা চেৱা কৰিলোঁ মেলি। তো ইয়াৰ ছিনিয়ৰ দাদাকেইজন মানে আমাৰ দেৰি হৈ গ'ল অলৰেডি, সেইটো কাৰণে বহুতখিনি গুচি গ'ল, আৰু মানে বহুতখিনিয়ে গ'ল অলৰেডি। এতিয়া আমাৰ 2টাই বাজিলে ন, 2:15 হ'ল আহি পাওঁতে, তো সেইটো কাৰণে ইমানকৈ মই ভালকৈ একো দেখাব নোৱাৰিলোঁ বাৰু, সন্ধিয়ালৈ দেখাম ইভাগ পূজা।
আমি পূজা চালু মেলিলো এতিয়া আমি যাম মানে অসমীত খাবলৈ দেলি অসমীত হয় ডেলিগেচিত ডেলিগেচিত খাবলৈ যাম তো তাত অসমীয়া খানাকে খাম বুলি ভাবিছোঁ তো আমি কেব চেব বুক কৰিলোঁ যাওঁ তাৰপিছত ৰাতিলৈ আকৌ আমি হেৰিলৈ যাবলৈ বাকী আছে কাৰণ পূজা আৰু এভাগ আছে আমি সেয়া ৰাতিলৈ যাম সান্নিধ্য ভূঞা আছিলে ন সান্নিধ্য ভূঞা আহিব তাত প্ৰগ্ৰেম হ'ব তো সেইটো কাৰণে তাত চামগৈ প্ৰগ্ৰেম তো তাৰ কাৰণে অলপ প্ৰিপেৰেশ্যন কৰিব লাগিব আমি এতিয়া পূজা চাবলৈ আহিলোঁ তাৰপাছতে মানে গাড়ীটো ছিলোঁ নেক্সট আমাৰ ডেষ্টিনেশ্যনটো হ'ল ডেলিগেচি য'ত আমি অসমীয়া খানা খাওঁ তো সেয়াই কৈ থৈছোঁ মনত হয় এয়া আমাৰ আৰু এক মিনিটমানৰ পাছতে আমি পাই যামগৈ তাৰপাছত খাই বৈ ই মোক কাপোৰ দিয়া কথা কৈছিলে কিন্তু আজি যোৱা নহ'ব চাগে কিন্তু যদি পাৰোঁ যাম যাব নোৱাৰিলে নাযাওঁ যাম আজি ৰাতিকৈ চাগে মানে প্ৰগ্ৰেম অলপ নাচ বাগ কৰিব লাগিব ন তো সেইটো কাৰণে চাগে চেলোৱাৰ টেলোৱাৰ বা তেনেকুৱা বেলেগ ড্ৰেছে পিন্ধি যাব লাগিব কাৰণ নাচটো মেইন কাৰণ চাদৰ মেখেলা পিন্ধি গ'লে মানে প্ৰব্লেম হয় তো আমি পাই গ'লোহি এইফালে তো অলপ নামিলে ডাক ফ্ৰাই লওঁ দেতিয়া ডাক ফ্ৰাইড লওঁ দেতিয়া ডাক ফ্ৰাইড ক'ত আছে এইটো চাইডে আছে লেগেচি অফ ফ্ৰাই ঠিক আছে ডাক ফ্ৰাই লৈ লওঁ তাৰপিছত তো চিকেন কিবা চিকেন লাগে আইটেম লাগিব নেকি চিকেন নালাগে চিকেন কাৰী কালম আৰু মাছৰ কি আছে তাৰপাছতে আছিলে চিকেন খৰিকা দেই তাৰপাছতে আছিলে আৰু আছামিজ থালি আৰু কি এটা লৈছিলোঁ ফিছ পিটি আৰি মাছৰ পটিয়া তাজি মানে পূৰা অসমীয়া খানা খাম খানাত কি কি আছে জনাই থওঁ এয়া কেৰেলা ভাজি ৰঙালাও বৰ তাৰপাছত প্লেইন দালি আলু পিটিকা অমিতাৰ খাৰ তাৰপাছতে এটা মিক্স চব্জি মাটি দালি তাৰপাছতে সেয়া চিকেন খৰিকা হাঁহৰ মাংস ফ্ৰাই এয়া ছালাড পাপৰ আৰু বাকী সেইবোৰ চাটনি
তিলর চাটনি আছিলে, পুদুনা চাটনি আছিলে। আমার খানা আহি গেল, খাবলে লও আর অলপ আছে রয়ে আছে আমার, আর মাছ পাতত দিয়া বাকি আছে আর বলে আহি গেছে আর সাগে। এয়া হল আড়ি মাছ পাতত দিয়া, কিন্তু কমপ্লিটলি পাতত দিয়া টাইপ মানে নালাগিলে বাৰু, তথাপিও ইয়াত পাবলৈ বহুতো দিগদাৰ হয়, সেইকাৰণে যেনেকৈ পাইছে তেনেকৈ অসমীয়া খানা বনাবলৈ চেষ্টা কৰিছে, গতিকে একো প্ৰব্লেম নাই বাৰু, তেনেকৈ চলি গ'ল। ইমান ধুনীয়াকৈ অসমীয়া মানে ৰেষ্টুৰেণ্টখন খুলি থৈছে, জাপি ঢোল চববোৰ মানে ধুনীয়াকৈ সজাই থৈছে। ইয়াতো দেখিছে তামোল পাণৰ বতাহ, বেকগ্ৰাউণ্ডত অসমীয়া বিহু, তাতকৈ আৰু কি লাগে। বহুত দিনৰ তাৰ মানে তামোল পাই মেলি যেনেকৈ মোকে আছো কথাই ক'ব পৰা নাই ভালকৈ বাৰু। কিন্তু যিয়ে নহওক হাঁহ মাংসটো তাৰ নিচিনাটো একে হ'বতো নোৱাৰে বাৰু অভিয়াছলি। এতিয়া কেব আহিব বুলি পঢ়ি আছোঁ, ইয়াতে মানুহবোৰ এনেকুৱা চাইছে মানে আমি এতিয়া ঘৰলৈ যাম, ঘৰলৈ গৈ মেলি আকৌ ৰাতিকৈ প্ৰগ্ৰেম চাবলৈ অহা কথা আছে, আৰু খোৱা বোৱাটো হৈ গ'ল। আমি এতিয়া ডেলিকেচিতে খালোঁ, দেখিছে আৰু ক'ত খালোঁ, গতিকে অসমীয়া খানা খালোঁ। কিছুমান বস্তু অসমীয়া পাৰফেক্টলি মানে ধৰক ইহঁতৰতো পাবলৈ দিগদাৰ হয় ন, সেইটো কাৰণে প্ৰত্যেকটো বস্তুৱে অসমীয়া খানাৰ সেই হিচাপতটোতো একেবাৰে নাই। পাতলীয়া মাছটো ধৰক ইয়াৰে মাছ মানে আৰি মাছ বুলি কৈছে, কিন্তু নাজানো আৰি মাছৰ হেৰি আছিলে, কিন্তু তাত আমাৰ ধৰক অকণমানি মোৱা মাছ বা পুঠি মাছ তেনেকুৱা বনোৱা হয় ন অকণমানি, তো সেইটো নাই বাৰু ইয়াত, তথাপিও ভালেই লাগিলে। এতিয়া ঘৰলৈ ৰাওনা, পূজা পূজা চালোঁ, খালোঁ, বলোঁ, এতিয়া ঘৰলৈ ৰাওনা। তাত গৈ মই এনে ৰিলে বনাওঁ, মই নাজানো ৰিলে বনোৱা হ'ব অভিয়াছলি। পেটটা চব মোক বোলে পেটটো দেখাই দিব বোলে ছাৰ, তেনেকৈ কৈছিল মানে কৈ দিলে। এনেকৈ পূজালৈ আহিম বুলি ভাবিছিলোঁ হয়, কিন্তু বতৰটো এনেকুৱা হেৰি কৰিছে ন, তো ইয়াততো ঠাণ্ডা হ'ব চাগে পিছতকৈ, কি ঠিক নাই, চুৱেটাৰডাল পিন্ধি আহিবলৈ মানে ঠিক নাই, তো পাই লওঁচোন বাৰু। আহিবলৈ মন গ'লে আহিম, আহিবলৈ মন নগ'লে নাহো। এতিয়া আমি মানে আগৰ ঘৰ যোনটো আছিলে ন আছিলোঁ, সেই ঘৰটো পাইছোঁ। আমি ঘৰ আহি পাই গ'লোহি, এইটো আমাৰ মনে খুলিছে, ঘৰ পাই গ'লোহি। মনটো আহি পেলাই চিধা হৈ দিলে মইতো ব্লগটো শেষ কৰিব লাগিব ন, সেইটো কাৰণে ভিডিঅ'টো কৰি ল'লোঁ। ময়ো কাপোৰ চাপোৰ সলাওঁ, বাকী 6টা নে 7টামান বজাত যাম সানিধ্য ভূঞা, তাৰ পাছত যোৱা মণ্ডপটোৰ ভিডিঅ' মই নেক্সট ব্লগটোক দিম, গতিকে আপোনালোকে চাই থাকিব সেই মণ্ডপটোলৈ মই কেনেকৈ গ'লোঁ, কি কৰিলোঁ, নাচিলোঁ, পাগিলোঁ, যি য'ত আছে।